हेलो मरমৰ ছাত্ৰ ছাত্ৰীসকল মই দুটা দিন ভিডিও দিব পৰা নাই মই অলপ বাহিৰত বেলেগ কামত বিজি আছিলো আজি যেটো ভিডিও এতিয়া বনাই আছো ফাৰ্স্ট সেমিস্টাৰ আৰু 6th সেমিস্টাৰৰ যিসকল ছাত্ৰ ছাত্ৰী পৰীক্ষা দিব তেওঁলোকৰ কাৰণে খুবেই গুৰুত্বপূৰ্ণ আৰু খুবেই জৰুৰী প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীয়ে পৰীক্ষাৰ কাৰণে এই বিষয় কেইটা জনাটো বহুত জৰুৰী এই ভিডিওটোৰ ফাৰ্স্টৰ পৰা লাষ্টলৈকে চালে সকলে বুজি পাব যে পৰীক্ষা আৰম্ভ হোৱাৰ আগৰ পৰা পৰীক্ষা শেষলৈকে কি কাম কৰিব লগা আছে ছাত্ৰ ছাত্ৰীসকলে কি কৰিব লাগিব আৰু কেনেকৈ পৰীক্ষা দিব লাগিব কেনেকৈ পৰীক্ষাৰ পেপাৰ আপলোড কৰিব লাগিব কোৱেশ্চন পেপাৰ ডাউনলোড কৰিব লাগিব গোটেই কথাবিলাক মই প্ৰথমৰ পৰা সিৰিয়ালি কৈ আছো আৰু যদি এতিয়ালৈকে কোনো কাম বাকি আছে তেনেহলে তেওঁলোকে কৰি ল'ব পাৰিব অহাকালি 9 আগষ্ট ফাৰ্স্ট সেমিস্টাৰৰ পৰীক্ষা আৰম্ভ হ'ব আৰু ইয়াৰ পিছত 6th সেমিস্টাৰৰ আৰম্ভ হ'ব কথাবিলাক একেই যদিও 6th সেমিস্টাৰৰ কাৰণে এছঅপি নতুনকৈ আহিব তথাপিও মেইন কথাবিলাক একেই মূল এছঅপিটো একেই প্ৰেক্টিস কৰাৰ কাৰণে আমাৰ ভিডিও আছে ভিডিও লিংক বিলাক আমি ডেসক্ৰিপচন বক্সত পাছত দি দিম সিৰিয়ালি দি দিম কোনটোৰ কাৰণে কোনটো লিংক সেই লিংকত ক্লিক কৰিলে ভিডিওটো ওলাব তোমালোকে চাই ল'ব পাৰিবা এবাৰ পৰীক্ষা আৰম্ভ হোৱাৰ আগতে কি কাম আছে হেকেটা কথা মই আগতে কৈ লৈছো নাম্বাৰ 1 কলেজৰ পৰা তোমালোকক এটা হেল্পলাইন দিব পৰীক্ষা যিকোনো প্ৰকাৰ অসুবিধাৰ কাৰণে সেই হেল্পলাইনত যোগাযোগ কৰিব লাগিব তেওঁৰ সেই হেল্পলাইন ফোন নম্বৰটো লিখি ৰাখিব লাগিব কলেজৰ পৰা পৰীক্ষাৰ কাৰণে এটা ইমেইল নম্বৰ দিব সেই ইমেইল নম্বৰটো আগতীয়াকৈ কালেকচন কৰি লিখি ৰাখিব লাগিব যদি ইমার্জেন্সি প্রয়োজন পড়ে লগে লগে সেই ইমেইলটো তোমালোকে ইউজ কৰিব লাগিব কেনেকৈ ব্যৱহাৰ কৰিবা এটা পাছত মই কৈ আছো যত বহি পৰীক্ষা দিবা সেই পৰীক্ষাৰ ঠাইখিনি তুমি এনেকুৱাকৈ বাছি লবা যত ইন্টাৰনেট যথেষ্ট পৰিমাণৰ আছে ইন্টাৰনেট ষ্ট্ৰং কানেকশন আছে আৰু যত বহিলে তুমি নিৰাপদে পৰীক্ষা দিব পাৰা বাহিৰৰ পৰা কোনো ধৰণৰ ডিস্টারবেন্স আহিব নোৱাৰে আৰু মই আগতে কৈ থৈছো আমাৰ কালচাৰ হিচাপে পৰীক্ষা যিকোনো পৰীক্ষা দিয়াৰ আগতে মা দেউতাৰ আশীৰ্বাদ লোৱাটো এটা শিষ্টাচাৰেই নহয় বৰঞ্চ বহুত প্ৰয়োজন এই কাৰণেই যে মা দেউতাই জানিব যে তুমি পৰীক্ষা দি আছা কোনো যাতে তোমাক ডিস্টার্ব কৰিব নোৱাৰে তাৰ কাৰণে তোমাৰ সহায়ক হ'ব তোমালোকে জানা যে এটো OTBE অনলাইন OTBE ওপেন টেক্সটবুক এক্সামিনেশন গতিকে তোমাৰ যি কেটা লাগতিয়াল কিতাপ সেই লাগতিয়াল কিতাপ কেটা তোমালোকে নিজৰ ওচৰত ৰাখি লবা যাতে তুমি কিতাপখনৰ কাৰণে পৰীক্ষাৰ সময়ত আকৌ উঠি যাব নালাগে সময় খৰচ কৰিব নালাগে গতিকে তোমাৰ যি কেটা টেক্সটবুকৰ দৰকাৰ সেই কেটা টেক্সটবুক তুমি নিজৰ ওচৰতে ৰাখি থবা পৰীক্ষাৰ কাৰণে যিবিলাক বস্তুৰ দৰকাৰ তোমাৰ স্কেলৰ দৰকাৰ আছে কলমৰ দৰকাৰ আছে স্কেচ পেনৰ দৰকাৰ আছে পিনৰ দৰকাৰ আছে বা কলম এটা নহয় তোমালোকে 2-3টা 4টা কলম লগত ৰাখিবা কোনোবাটো ডিস্টার্ব দিলে যাতে অইন এটা কলমেৰে লিখিব পাৰা তোমাৰ পেপাৰ যি পেপাৰত লিখিবা সেই পেপাৰখিনি তুমি আগতীয়াকৈ ৰেডি কৰি ৰাখিব লাগিব ৰেডি কৰিবা কেনেকৈ তোমালোকে জানা যে A4 পেপাৰত পৰীক্ষা দিব লাগিব তে A4 পেপাৰৰ টেমপ্লেট আছে গুৱাহাটী ইউনিভাৰ্সিটি যিটোৰ লিংক আমি দি দিম আমি দেখুৱাই দিছো কেনেকুৱা পেপাৰ গুৱাহাটী ওয়েবসাইটৰ পৰা তোমালোকে ডাউনলোড কৰিব ল'ব পাৰা যে তাত কেনেকুৱাকৈ আজ দিয়া আছে কোনো কম্পিউটাৰৰ পৰা ডাউনলোড কৰি প্ৰিন্ট আউট কৰি ল'ব পাৰিবা আজটানিও নিজে তৈয়াৰ কৰি ল'ব পাৰা তেনেহলে সেই টেমপ্লেট তৈয়াৰ কৰি আগতীয়াকৈ ল'ব লাগিব তাৰ পিছত পৰীক্ষাৰ আগতেই তোমালোকে সেই ফাৰ্স্ট পেজত কি লিখিব লাগিব সেই কথাখিনি লিখি থবা ফাৰ্স্ট পেজত কি লিখিব লাগিব পেপাৰৰ ওপৰত বাওফালে লিখিব লাগিব সাবজেক্ট তাৰ পিছত সাবজেক্ট কোডৰ আমাৰ লিষ্ট আছে সাবজেক্ট কোডৰ লিষ্ট আছে ভিডিও আছে আমি লিংক দি দিম ভিডিওটো চাই লবা কোন সাবজেক্টৰ কি কোড রাইট সাইডে লিখিব লাগিব ৰেজিষ্ট্ৰেচন নম্বৰ বক্স কৰা আছে সেই বক্সত তোমালোকৰ ৰেজিষ্ট্ৰেচন নম্বৰ লিখি দিবা তাৰ পিছত টেমপ্লেটৰ তলত ফাৰ্স্ট পেজৰ কথা কৈ তলত আছে তোমাৰ ৰোল নম্বৰ কি আছে এডমিট কাৰ্ডত আছে এডমিট কাৰ্ড চাই তোমালোকে ৰোল নম্বৰ লিখি লবা আৰু তাৰ হোফালে থাকিব পেপাৰ কোড কি তোমালোকে যদি ফাৰ্স্ট সেম তেনেহলে প্ৰথম থাকিব 1 পয়েন্ট তোমার ফার্স্ট পেপার হলে 1 সেকেন্ড পেপার হলে 2 থার্ড পেপার হলে 3 এনেকুৱা 0.3 পেপার কোড পরীক্ষার আগতেই তেনেকৈ লিখি হেটো রেডি কৰি ৰাখিব লাগিব পৰীক্ষা আৰম্ভ হোৱাৰ তোমাৰ যেটো টাইম 9টাত আৰম্ভ হোক আৰু 2:30টাত আৰম্ভ হোক যেটো টাইম আছে তার আধা ঘন্টা আগতে পোর্টালটো খুলি দিব
তুমি সেইটো পোৰ্টেলটো লগ ইন কৰিব লাগিব। সেই লিংকটো দিয়া নাই, পৰীক্ষাৰ কিছু আগতে তেওঁলোকে লিংকটো দিব। সেই লিংকটো খুলিবা। সেই লিংকটো খোলাৰ সময়ত কি লাগিব মই ইয়াৰ আগতে কৈছোঁ। তোমাৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ লাগিব, ডেট অফ বাৰ্থটো বহুৱাব লাগিব আৰু ফোন নম্বৰ দিব লাগিব, যিটো ফোন তুমি ফৰ্ম ফিল আপ কৰাৰ সময়ত বহুৱাই দিছিলা সেই ফোনটো লাগিব। সেই ফোন নম্বৰ, সেই ফোনটো তোমাৰ লগত থাকক নাথাকক কথা নাই, কিন্তু নম্বৰ সেইটোৱে বহুৱাব লাগিব, নহ'লে লগ ইন নহ'ব, পেজটো নুখুলিব। যেতিয়া লগ ইন কৰিবা পেজটো, সেই পেজটোত অপশ্যন থাকিব ডাউনলোড কুৱেশ্যন পেপাৰ, আপলোড এনচাৰ স্ক্ৰিপ্ট। তো ডাউনলোড কুৱেশ্যন পেপাৰত ক্লিক কৰিবা। ক্লিক কৰিলে তুমি কুৱেশ্যন পেপাৰটো পাই যাবা। গতিকে তুমি আগতেই লিখা আৰম্ভ কৰিব পাৰিবা। কুৱেশ্যন পেপাৰ ডাউনলোড কৰি তুমি কিন্তু পোৰ্টেলটো লগ আউট কৰি দিবা, খোলা নাৰাখিবা, লগ আউট কৰি দিবা। তাৰপিছত তুমি এনচাৰবোৰ লিখিবা। অনলি ব্লেক পেনেৰে লিখিবা। যদিও লিখা আছে এছঅ'পিত ব্লেক বা ব্লু পেন, কিন্তু তোমালোকে ব্লেক পেনেৰে লিখিবা। এইকাৰণে মই কৈছোঁ যেতিয়া তোমালোকে স্কেন কৰিবা, ব্লেক পেনেৰে যদি লিখা তেতিয়াহ'লে ডিষ্টিংক্ট আহিব। ব্লেক চিয়াহীৰে যদি লিখা বল পেন। ইজি এনচাৰ কোনটো, ইজি কুৱেশ্যন কোনটো, সেইটোৰ পৰা আৰম্ভ কৰিবা। ফাৰ্ষ্টৰ পৰাই যে আৰম্ভ কৰিব লাগিব তেনেকুৱা কথা নাই। তোমাৰ যিটো ইজি বুলি ধাৰণা হয় সেইটো আগতে আৰম্ভ কৰিবা, তাৰপিছত হাৰ্ড কুৱেশ্যনবিলাক এটেম্প কৰিবা। দীঘলীয়া কুৱেশ্যন এটেম্প কৰিবা, সৰু কুৱেশ্যনবিলাক আগতে এটেম্প কৰিব লাগে। পৰীক্ষা শেষ হ'ল, শেষ হোৱাৰ পিছতে মানে কুৱেশ্যন এনচাৰ শেষ হোৱাৰ পিছত তুমি দুটা কাম মাষ্ট কৰিবা। এক নম্বৰ হৈছে কুৱেশ্যন অনুপাতে সেই এনচাৰবোৰৰ কুৱেশ্যন নম্বৰ তুমি কাৰেক্টলি বহুৱাইছা না নাই, কুৱেশ্যন নম্বৰ কোনোবাটো ভুল হৈছে নেকি তুমি চেক কৰি লোৱা একবাৰ। আৰু নাম্বাৰ 2, পেজ নম্বৰ, প্ৰত্যেকটো পেজত পেজ নম্বৰ দিছা নে নাই চাই ল'ব লাগিব। প্ৰত্যেকটো পেজত কিন্তু পেজ নম্বৰ দিব লাগিব, চিৰিয়েলি দিবা 1 2 3 4 5 6। পিছৰ পেজত অকল তলত ৰোল নম্বৰটো লিখি দিবা, আৰু একো লিখিব নালাগে, সময় নষ্ট কৰিব নালাগে, প্ৰয়োজন নাই। পৰীক্ষা শেষ, তুমি 1 ঘণ্টা সময় পাবা তোমাৰ সেই এনচাৰ স্ক্ৰিপ্ট আপলোড কৰাৰ কাৰণে, ফাইলটো আপলোড কৰাৰ কাৰণে। প্ৰথমতে তুমি পেজবোৰ হাৰ্ড কপি যে লিখিছা, চিৰিয়েল নম্বৰ দিছা 1 2 3 4 5 6, সেইবিলাক চিৰিয়েল কৰি লোৱা। 1 ওপৰত দি তাৰ তলত চিৰিয়েল কৰি লোৱা, লাষ্ট পেজটো তলত দিয়া। চিৰিয়েল কৰি লোৱাৰ পিছত ওপৰৰ পৰা একফালৰ পৰা স্কেন কৰিব লাগিব। ফটো নামাৰিবা, কিন্তু স্কেন কৰিব লাগিব। এই কথাটো আমি আগতেও কৈছোঁ। কেনেকৈ এই PDF ফাইলটো বনাবা আমাৰ ভিডিঅ'ৰ লিংকটো দি দিম। স্কেন কৰিবা, এটা এটাকৈ পেজ স্কেন কৰিবা। যিটো টেবুলত স্কেন কৰিবা পেপাৰৰ পৰা টেবুলৰ কালাৰটো যাতে বেলেগ হয়, কণ্ট্ৰাষ্ট হয়। একেধৰণৰ কালাৰ হ'লে কিন্তু প্ৰব্লেম হ'ব স্কেন কৰোঁতে, তোমালোকে ভিডিঅ' চালে গম পাবা। গতিকে পেপাৰটো হোৱাইট, পাৰি মানে ডিপ কালাৰৰ টেবুল ক্লথ দি ল'বা। এটা এটা পেজ স্কেন কৰিব লাগিব, কিন্তু গোটেই পেজবিলাক মিলি তুমি এটা PDF ফাইল বনাবা। আৰু সেই PDF ফাইলটো 5 MBৰ বেছি হ'ব নালাগিব। কিবা কাৰণত যদি 5 MBৰ বেছি হয় তেনেহ'লে তুমি MB ৰিডিউচ কৰিব লাগিব। আৰু ৰিডিউচ কৰাৰ যিটো পদ্ধতি সেইটো আমি ভিডিঅ'ত দেখুৱাই দিছোঁ, লিংকটো খুলি চাই ল'ব পাৰিবা। যিটো ফাইল তুমি বনালা PDF ফাইল, সেই ফাইলটো ৰিনেম কৰিব লাগিব। ৰিনেম কেনেকৈ কৰিবা মই তোমালোকক ছাজেষ্ট কৰিছোঁ। দুটা কথা কম্পালচৰি। এটা হৈছে যে তুমি তাত কেৰেক্টাৰ আৰু ডিজিট বহুৱাব পাৰিবা, বেলেগ একো নহয়। চাইন বহুৱাব নোৱাৰা। আখৰ আৰু নম্বৰ 1 2 3 4 এইটো বহুৱাই তুমি নাম দিব লাগিব। আৰু ডট ব্যৱহাৰ কৰিব পাৰিবা, ফুল ষ্টপ ব্যৱহাৰ কৰিব পাৰিবা। স্লেছ, ব্ৰেকেট, ডেছ, স্পেচ এইবিলাক নহ'ব। একেলগে লিখিব লাগিব, মাজত যাতে স্পেচ নহয়। যদি তুমি ইংলিছ পৰীক্ষা দিছা তেনেহ'লে ইংলিছৰ কোড নম্বৰটো দিবা ENG, ইং। ফাৰ্ষ্ট ছেমিষ্টাৰ 1 পইণ্ট, পেপাৰ যদি হয় 1, ফাৰ্ষ্ট পেপাৰ হ'লে 1, ছেকেণ্ড পেপাৰ হ'লে 2, পইণ্ট দি তেনেকৈয়ে লিখিবা। আৰু ৰিনেম কৰাৰ ভিডিঅ' আছে, চাই ল'বা। নেক্সট তুমি ফাইলটো যে ৰিনেম কৰিলা, ছেভ কৰিব লাগিব। ক'ত ছেভ কৰিলা সেইটো তোমাৰ মনত ৰাখিব লাগিব। গেলাৰীতে ছেভ হৈছে নে, ফাইলতে ছেভ হৈছে নে, বেলেগ ক'ত ফল্ডাৰত ছেভ হৈছে। আকৌ লগ ইন কৰা। তুমি পোৰ্টেলটো লগ আউট কৰি দিছিলা, লগ ইন কৰা। তাতে লেখা আছে ডাউনলোড কুৱেশ্যন পেপাৰ, আপলোড এনচাৰ স্ক্ৰিপ্ট। তো য'ত আপলোড এনচাৰ স্ক্ৰিপ্ট তাতে তুমি ক্লিক কৰিব লাগিব। ক্লিক কৰিলে তোমাৰ ফাইলটো খুজিব, কোন ফাইলটো তুমি আপলোড কৰিবা। তেতিয়া সেই যে বিচাৰি যাবা
তুমি ক'ত ফাইলটো সেভ কৰিছা তাৰ পৰা ফাইলটো ক্লিক কৰিবা ক্লিক কৰিলে তোমাৰ সিলেক্ট হৈ যাব সিলেক্ট কৰাৰ পাছত কি হ'ব হেইটো সাবমিট কৰিব লাগিব তলত হয়তো নীলা বক্সত সাবমিট বাটন থাকিব তাতে তুমি ক্লিক কৰিবা সাবমিট বা আপলোড যি থাকে মাৰিবা মাৰাৰ পাছত তোমাৰ ৰিপোৰ্ট আহিব কি ৰিপোৰ্ট আহে ফাইলটো সাকসেসফুলি গৈছে আপলোড হৈছে নেকি হেটো আহিব ৰিপোৰ্ট আৰু যদি হোৱা নাই ফেইলাৰ আহিব not uploaded বা zero file uploaded বা upload failed তেনেকুৱা কিবা এটা মেসেজ আহিব ৰিপোৰ্ট আহিব যদি দেখিছা যে আপলোড হৈছে তেনেহলে তোমাৰ আপলোডেড লিষ্ট এটা আহিব তাত তোমাৰ নাম থাকিব তেনেহলে তুমি সাকসেসফুল লেখা আহিব সাকসেসফুলি আপলোডেড তেনেহলে তুমি নিশ্চিন্ত তোমাৰ ফাইলটো জাগা মতে গৈছে বহুত ছাত্ৰ ছাত্ৰী 5th সেমিস্টাৰৰ দেখিছো আমি বহুত ছাত্ৰ ছাত্ৰীৰ ফাইল আপলোড হোৱা নাই আপলোড কৰিব পৰা নাই তোমাৰ ফাইলটো যদি 1 ঘণ্টা টাইমৰ ভিতৰত আপলোড কৰিব নোৱাৰিলা তেনেহলে তোমাক ইউনিভাৰ্সিটিত দেখাব তুমি এবসেন্ট পৰীক্ষা দিয়া নাই তোমাৰ ৰিজাল্ট নাহিব গতিকে আপলোড নহলে তুমি কি কৰিবা এটা উপায় আছে এই যে কলেজৰ পৰা যেটো ইমেইল নম্বৰ দিব মই প্ৰথমতে কৈছো যে ইমেইল নম্বৰটো কালেকশন কৰি লিখি ৰাখিবা সেই ইমেইলত সেন্ড কৰি দিয়া তোমালোকে নিজৰ ইমেইল নম্বৰ খুলি ৰাখিবা যদি কোনোবা নিজৰ ইমেইল নম্বৰ খোলা নাই বেলেগৰ ইমেইল যোগেও পঠাব পাৰিবা ইমেইলত সেন্ড কৰাৰ লগতে আৰু এটা কাম কৰিব লাগিব হেটো হৈছে তুমি যে ট্রাই কৰিছা আপলোড কৰাৰ কাৰণে হেটো যে ফেইল হৈছে ৰিপোৰ্ট আহিছে ফেইলাৰ হেটো স্ক্ৰিনশট মাৰি ৰাখিব লাগিব লাগে এটাতকৈ বেছি স্ক্ৰিনশট মাৰি ৰাখা তাতে কিমান টাইমত স্ক্ৰিনশট মাৰিছা কিমান টাইমত তুমি ট্রাই কৰিছা সেই টাইমটো শো কৰাব কাৰণ পৰীক্ষাৰ পিছত 1 ঘণ্টা লৈকে টাইম থাকে তুমি সেই 1 ঘণ্টাৰ ভিতৰত ট্রাই কৰিছিলা নেকি তেতিয়া হলে হেটো একসেপ্ট হ'ব 1 ঘণ্টাৰ পাছত যদি ট্রাই কৰিছিলা একসেপ্ট নহব কোনো পদ্ধতি তোমাক কিন্তু এবসেন্ট দেখুৱাব গতিকে সেই 1 ঘণ্টাৰ ভিতৰতে এই কামখিনি কৰিব লাগিব আৰু স্ক্ৰিনশট যে মাৰিলা হেটো কলেজত তুমি ইমেইলত জমা দিব লাগিব কলেজত জমা দিয়াৰ পিছত তুমি কিন্তু কলেজৰ পৰা এটা একনলেজমেন্ট কাৰ্ড আনিব লাগিব কলেজৰ পৰা লিখি দিব যে তুমি ইমেইলত এই ফাইলটো পঠাইছা আৰু তুমি যে স্ক্ৰিনশট মাৰি জমা দিছা সেই কথাটো কিমান টাইমত তুমি ট্রাই কৰিছিলা সেই টাইমটো লিখি দিব আৰু তুমি কিমান টাইমত জমা দিছা হেটো লিখি দিব এই কামখিনি কিন্তু 1 ঘণ্টাৰ ভিতৰতে হ'ব লাগিব আৰু এটা কথা কৈ দিছো তোমালোকে ভুলতেও নাভাবিবা যে যদি আমি আপলোড কৰিব নোৱাৰো ফাইলটো জমা দিব নোৱাৰো তেনেহলে কলেজত নি জমা দিম কোনো পদ্ধতি কলেজ হার্ড কপি জমা নাৰাখিব সেই কাৰণে তুমি যি কোনো প্ৰকাৰে ফাইলটো পঠাব লাগিব সফট কপি আজিৰ ভিডিওটো এইখিনি কিন্তু হেক কৰাৰ আগতে তোমালোকক আকৌ মনত পেলাই দিছো যে আমি ডেসক্ৰিপশন বক্সত জিমানবৰ ভিডিওৰ লিংক দিছো এই ভিডিও বিলাক তোমালোকে নাচালে বুজি নাপাবা কামবোৰ কেনেকৈ কৰিব লাগিব সেই লিংক এটাত ভিডিও কেটা চাই লবা পৰীক্ষা দিয়াৰ আগতে এখিনিলৈকে পৰীক্ষাৰ কাৰণে তোমালোকক বেষ্ট অফ লাক ইয়াৰ পিছত আকৌ লগ পাম থ্যাংক ইউ তোমালোকৰ কিবা প্ৰবলেম থাকিলে কমেন্ট বক্সত জনাবা মই এই দুদিন কমেন্ট বক্স ভালকৈ চাব পৰা নাই আৰু ৰিপ্লাই দিব পৰা নাই তাৰ কাৰণে মই খুবেই দুখিত মই কৈছো বেলেগ এটা কামত বিজি আছিলো মই অহাকালি তোমালোকৰ সকলোবিলাক কমেন্ট চাম আৰু যিমানবোৰ প্ৰয়োজনীয় কথা আছে মই ৰিপ্লাই দিবলৈ চেষ্টা কৰিম